नमस्कार ह्यूमन राइट्स एंड सोशल एक्टिविस्ट मोटिवेशनल स्पीकर डॉक्टर दिव्यज्योति शैकिया मैं पुनर्बार आपनालोकर माजलै आहिछो আজি মোৰ বিষয় হল যে আপোনালোকৰ মাজত যি বিষয় লৈ আহিছো এই বিষয় হল চাইনিজ প্ৰডাক্ট বয়কট সন্দৰ্ভত মই কব বিচাৰো যে বৰ্তমান সময়ত চাইনা আৰু ইণ্ডিয়াৰ যি এক পৰিৱেশ হৈছে যুদ্ধ সদৃশ পৰিৱেশ হৈছে এই পৰিৱেশ কেতিয়াও ভাল নহয় হয় মই নিজৰ দেশক মই অতি ভাল পাওঁ কিন্তু তার মানে তো এই নহয় যে এখন যুদ্ধ বিচারি মই সদায় শান্তি বিচার আর শান্তি বিচারটো আমার কাম্য যদিহে এনেকুৱা এটা পরিবেশ আহে যে চাইনায় চীনে যদি আমাক আক্রমণ করে বা করার এক পরিবেশ আহি পড়ে তেতিয়া ভারতবর্ষ আগবাঢ়ি যাব যুদ্ধৰ কারণে এই কথাটো ঠিক আর আমি যুদ্ধ কেতিয়াও আমি সমর্থন করব নোৱাৰো আৰু কৰা উচিত নহয় কাৰণ যুদ্ধ যেতিয়া হয় তেতিয়া বিস্তৰ আমাৰ সকলোৰে ক্ষতি হয় যে আমাৰ এখন দেশৰ যে ক্ষতি হ'ব এনেকুৱা কথা নহয় পৃথিৱীৰ আৰু বহু দেশৰ ক্ষতি হ'ব এনভাইৰনমেণ্টৰ কথা আছে বিভিন্ন কথা আছে বহু আমি বছৰ পিছুৱাই যাম এনেকুৱা ধৰণৰ কথা আছে এতিয়া কথা হ'ল যে এই কথাবিলাকৰ কাৰণে আমি যুদ্ধ কেতিয়াও আমি সমৰ্থন কৰিব নালাগে কিন্তু এতিয়া ইয়াৰ লগতে এটা কথা আছে যে চাইনিজ প্ৰডাক্ট আমি বয়কটৰ কথাটো আছে চাইনিজ প্ৰডাক্ট আপোনালোকে জানেনে যে 2015-16 বৰ্ষত প্ৰায় $60 বিলিয়ন চাইনাৰ পৰা ভাৰতবৰ্ষই আমদানি কৰিছে সামগ্ৰী আৰু ভাৰতবৰ্ষৰ পৰা কেৱল মাত্ৰ $10 বিলিয়নহে ৰপ্তানি কৰা হৈছে চীনলৈ এতিয়া কথাটো হ'ল যে কেনেকৈ ভাৰতবৰ্ষই চীনৰ সামগ্ৰী আমদানি বন্ধ কৰি নিজৰ দেশত উৎপাদন কৰাৰ লগতে টাইৱান বা আন আন দেশৰ পৰা কেনেকৈ আমদানি কৰে সেইটোহে আচল কথা কাৰণ আমি নিজৰ সামগ্ৰী নিজে ইয়াত প্ৰস্তুত কৰিব লাগিব আৰু যি হাৰত মানে সামগ্ৰী আমি ইয়াত প্ৰডাক্ট কৰিম প্ৰডাকশ্যন ভাৰতবৰ্ষে কৰিব তাৰ যি দাম যি তাৰ ৰেট যি মূল্য সেই মূল্য এই বৰ্তমান সময়ত যিবোৰ মূল্য চলি আছে ভাৰতবৰ্ষৰ যিকোনো প্ৰডাক্টৰ তাতকৈ বহুগুণে কম হ'ব লাগিব তেতিয়াহে আমি চাইনিজ প্ৰডাক্ট আমি বয়কট কৰিম বা কৰিব পাৰিম কাৰণ সাধাৰণ মানুহে ভাৰতবৰ্ষ বা আন আন দেশত প্ৰস্তুত হোৱা সামগ্ৰীসমূহ সাধাৰণ মানুহে কেতিয়াও ক্ৰয় কৰিব নোৱাৰে ইয়াৰ মূল কাৰণ হ'ল যে যথেষ্ট পৰিমাণে আমাৰ ভাৰতবৰ্ষ বা আন দেশত যিবিলাক সামগ্ৰী প্ৰস্তুত হয় সেই সামগ্ৰীসমূহৰ অধিক মূল্য অধিক আৰু মূল্য অধিক হোৱাৰ কাৰণে ক্ৰয় কৰিব নোৱাৰে আৰু আমাৰ সাধাৰণ জনতাই আমাৰ সাধাৰণ গ্ৰাহকে সদায় চাইনিজ প্ৰডাক্টৰ প্ৰতি আকৰ্ষিত হয় কাৰণ বহুত কম দামত পোৱা যায় এতিয়া কি কৰিব লাগিব ভাৰত চৰকাৰে এইটো কাম কৰিব লাগিব যে টাইৱান বা আন দেশৰ পৰা যেতিয়া আমদানিকৃত কোনো প্ৰডাক্ট আমদানি কৰিব তে সেই আমদানিত যি টেক্সটো কমকৈ লগাব লাগিব আৰু চাইনাৰ প্ৰডাক্ট যদি কেতিয়াবা আমদানি কৰিবলগীয়া হয় চাইনাৰ প্ৰডাক্টত কি কৰিব লাগিব টেক্সটো বেছি লগাব লাগিব মই কোনো অৰ্থনীতিৰ মানুহ নহয় যে মোৰ নীতিয়েই যে শেষ নীতি এই কথাটো নহয় কিন্তু মই যি মোৰ যি ধাৰণা মোৰ যি ভাৱধাৰা সেই কথাটোহে মই ব্যক্ত কৰিছোঁ এতিয়া কথা হ'ল যে আমি প্ৰত্যেকেই আমি এভইড কৰিব লাগিব কিছুমান সামগ্ৰী আৰু আমি এভইড কেৱল কৰিলেই নহ'ব আমাৰ চৰকাৰ আমাৰ ভাৰতীয় চৰকাৰেও কিন্তু এনেবোৰ বস্তু এনেবোৰ সামগ্ৰী আমদানি কৰাৰ পৰা বিৰত থাকিব লাগিব হোলী হওক দিৱালী হওক আন আন উৎসৱ পাৰ্বণ হওক যে বিভিন্ন ধৰণৰ লাইট হওক টয়জ হওক যেনে আমাৰ বিভিন্ন আনকি কাপোৰ আমাৰ ফুটৱেৰ মানে জোতা চেণ্ডেল কে আদি কৰি টেলিভিশ্যন মোবাইলৰ সামগ্ৰী এছ ডি কাৰ্ড পেন ড্ৰাইভ আপোনাৰ মেমৰি কাৰ্ড বিভিন্ন চাৰ্জাৰ লাইট এইবিলাক বস্তু চাইনাৰ পৰা আহি আছে গতিকে এই অহাটো বন্ধ কৰিবলৈ হ'লে ভাৰত চৰকাৰ আৰু আমি সাধাৰণ ৰাইজ
একগোট হব লাগিব। আমি সাধারণ যিসকল গ্রাহক সেই গ্রাহকসকলে এনে ধরনের সামগ্রী আমি ক্রয় করব নালাগিব। আর দ্বিতীয়তে ভারতবর্ষয় কি করব লাগিব, চাইনিজ প্রোডাক্ট যদি কিবা কারণত আমদানি করব লগা হয় তেতিয়াহলে তার ট্যাক্সটো বড়াই দিব লাগিব। আর তাইওয়ান বা আন কোনোবা দেশের পৰা আন কোনোবা রাষ্ট্রের পৰা সামগ্রী আমদানি করব লাগিব, আর যিটো যত যিটো সামগ্রী ট্যাক্সটো কম লগাব লাগিব, তেতিয়াহে এই বয়কটটো সম্ভব হব। আজি মই ইয়াকে আপনাদের আহ্বান জানাব বিচাৰিছো। হয়, ধন্যবাদ।